মেইনসে, মেইনসে আৰু ৰিচেপশ্যনৰ কাৰণে লাইট কালাৰত যোৰাকেইটা ধুনীয়া দেখিলে গম পাব মই ধুনীয়া বুলি ক'লে নহ'ব, আপোনালোকেও ধুনীয়া দেখিব লাগিব। তো মেইন ছেটটো মই লাষ্টত দেখাইছোঁ, মেইন ছেটটো এইটোতকৈও বেছি ধুনীয়া মেইন ছেট হয়। এতিয়া মই ৰিচেপশ্যনৰটো দেখাওঁ, মোৰ তাত কাপোৰ সাগৰৰ দৰে নাথাকে, এটা দুটা সেনেকৈ আহি থাকে, বিক্ৰী হৈ থাকে, কোনো সাগৰ নহয় বাৰু কাপোৰত, লিমিটেড ষ্টক। এইটো সব লাইট লেভেণ্ডাৰ কালাৰত গোল্ডেন গুণাৰ কাম কৰা হৈছে আৰু আপোনাৰ লেভেণ্ডাৰ গুণাৰ মিনা ইউজ কৰা হৈছে, ইয়াতে চিলভাৰ গুণাও ইউজ কৰা হৈছে। এইখন চাদৰখন চাওক, এয়া চাদৰখন ইয়াৰে মেখেলা আৰু ব্লাউজ পটি এইবিলাক দেখাই দি আছোঁ। এইখন হৈছে মেখেলাখন, আঁঠুৰ ওপৰলৈকে আপোনাৰ কাম আহিব। ইয়াতে অৰিজিনেল কালাৰটো, মোবাইলত অলপ বেলেগ হ'ব পাৰে কালাৰটো, আৰু ইয়াৰে ছাইড পটিকেইটা দেখাই দিছোঁ। এইকেইটা হৈছে ছাইড পটি, চাদৰত যেতিয়া এইকেইটা চিলাই দিম তেতিয়া যোৰাটো ধুনীয়া লগা হ'ব। আৰু ইয়াৰ ব্লাউজটো বেষ্ট ধুনীয়া, চাওক হাতৰ কামটো পূৰা আছে, ভিতৰলৈকে আছে, ইয়াৰে হাতখন গোটেই আহি যাব। এতিয়া দেখাই আছোঁ নতুন কইনাৰ মেইন ছেটটো, কইনা নতুনে থাকে বাৰু, পুৰণা নাথাকে। দেখা বিৰাট ধুনীয়া মেইন ছেট, এইটো দেখিলে বিয়া হোৱা বিলাকৰো আৰু এবাৰ বিয়া হওঁ লাগিব পাৰে। চিলভাৰ গুণা গোল্ডেন গুণাৰ লগতে মিনা কৰা গৈছে আপোনাৰ ৰঙাৰে, ৰঙাৰে মিনাটো কৰা গৈছে। দূৰৰ পৰা চাওক কেনেকুৱা দেখি, যোৰাটো এটা পিন্ধিলে কেনেকুৱা দেখি মই বাৰু লাষ্টত পাৰিলে দেখাই আছোঁ। আমাৰ ল'ৰাই লাজ কৰি আছে পিন্ধিব গ'লে। এইখন চাদৰখন হৈ গ'ল, এইটো শালৰ পৰা কাটি আহিছে, ব্লাউজটো আহি পোৱা নাই, তো ব্লাউজটো বাৰু পাই যাব পিছত। মই এনেই দামটোও কৈ দিওঁ, এইটো যোৰাৰ দামটো 25,000 টকাৰ ভিতৰত হ'ব, 20ৰ ওপৰত থাকিব, 25ৰ ভিতৰত থাকিব যোৰাটোৰ দামটো। মই এনেই মেখেলাখন লগাই দিছোঁ, পিন্ধিলে ধুনীয়া লাগিব, আঁঠুৰ ওপৰলৈকেতো কাম আছে। লগতে ৰিহাখন চাওক, ৰিহাখনতে বহুত কাম দিয়া গৈছে, আপোনাৰ গাত এনেকৈ সৰু সৰুকৈ বুটা দিয়া গৈছে, এইটো ৰিহাখনৰ আচলটো। ৰিহাত এয়া ছাইড বৰ্ডাৰ দিয়া গৈছে এইকেইটা, যেতিয়া চিলাই কৰি পিন্ধিব ছেটটো গৰ্জিয়াছ লাগিব, আৰু এইকেইটা হ'ব ছাইড বৰ্ডাৰ কেইটা পটিকেইটা, তো যেতিয়া চিলাই কিনে পিন্ধিব যোৰাটো ধুনীয়া লাগিব। এতিয়া মই পিন্ধিলে কেনেকুৱা দেখি দেখাই আছোঁ, চাই লওক এয়া পিন্ধাৰ পিছত কেনেকুৱা লাগে চাওক। যোৰাটো এয়া দেখাই আছোঁ, বিৰাট ধুনীয়া। এয়া চাওক মেইন ছেটটো গৰ্জিয়াছ লাগিব যোনে পিন্ধে।
হ'ল, মেইন ছেটটো দেখালোঁ কেনেকুৱা লাগিল। ভাল লাগিলে মোক কণ্টেক্ট কৰিব 8723087310, এইটো নম্বৰত পাই যাব।